অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধি অক্টোবৰত হ'ব বুলি কৈছিলে এতিয়া অক্টোবৰত যিহেতু নহ'ল এতিয়া আপোনালোকৰ বাবে বহুত বেছি এটা ভাল খবৰ আছে মাননী বৃদ্ধি প্ৰসংগ আপোনালোকৰ কেতিয়াৰ পৰা এই বিষয়ত আপডেট এটা ওলাইছে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আৰু তাৰ সমান্তৰালকৈ এককালীন তো ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় আপোনালোকে চাব আৰু শেষলৈকে চালে আপোনালোকে সকলোখিনি কথা গম পাব কি হ'ল এককালীন দুই লাখ আৰু আপোনালোকৰ মাননী বৃদ্ধিৰ প্ৰসংগ আপোনালোকক স্ক্ৰীণত লগাই দিছোঁ আপোনালোকে চাব পোনপ্ৰথমে মই আপোনালোকক জনা যিটো অফিচিয়েলি আছে আপোনালোকে ফেচবুকত পেজ আপোনালোকে তাতে দেখিব চি এম অ' আছাম বুলি আপোনালোকে মাৰিলে তাতে ছাৰ্চ কৰিলে আপোনালোকে তাতে দেখিব তো আপোনালোকে তাত চাব পাৰিব এই যে তথ্যখিনি দিছোঁ আপোনালোকৰ তাৰপৰা আপোনালোকে চাব তো মৰম চেনেহৰ মৰম স্নেহৰ জৰিয়তে প্ৰতিপাল কৰা শিশুৰ প্ৰাথমিক শিক্ষা আৰু পুষ্টিৰ ক্ষেত্ৰত অমূল্য অৱদানৰ কৃতজ্ঞতা স্বৰূপে দুহেজাৰ পঁচিছ নৱেম্বৰ মাহৰ পৰা দুহেজাৰ পঁচিছৰ নৱেম্বৰ মাহৰ পৰা অংগনবাদী কৰ্মী আৰু সহায়িকাসকলৰ মাননি বৃদ্ধি কৰা হ'ব বুলি তেনেদৰে সেইখিনি উল্লেখ কৰিছে তো আপোনালোকক মই স্ক্ৰীণত লগাই দিছোঁ আৰু এটা তাতে নেক্সট পইণ্টটো যদি আপোনালোকে চাই গৌৰৱময় সুস্থিৰ আৰু উন্নয়নৰ দিশে আগবাঢ়ি যোৱা এখন শক্তিশালী অসমৰ ভেটি গ্ৰহী তোলাসকলৰ বাবে এই পদক্ষেপ বুলি এইখিনি লিখিছে ত' তাত আপোনালোকে দেখিছে যদি আপোনালোকে চোৱা নাই তাতে আপোনালোকে সেইখিনি চাব আৰু এই যে এক অংগনবাদী কৰ্মী সহায়িকা আপোনালোকৰ কৰ্মীসকলৰ বাবে পোন্ধৰশ টকাকৈ আৰু সহায়িকাসকলৰ বাবে সাতশ পঞ্চাছ টকাকৈ বৃদ্ধি হ'ব এতিয়া বহুতে কৈ আছে যে বহুতখিনি বৃদ্ধি হ'ব কি হ'ব কেবিনেটতো সেইখিনি সিদ্ধান্ত গ্ৰহণ কৰিছিলে কেবিনেটত অক্টোবৰৰ পৰা হ'ব বুলি কৈছিলে এতিয়া আজি সেইটো আপডেট দিছে অৰ্থাৎ মই যোৱাকালি ভিডিঅ'টো আপোনালোকৰ বাবে প্ৰস্তুত কৰিছোঁ আজি ৰাতিপুৱা আপোনালোকে ভিডিঅ'টো চাইছে আজি হৈছে আঠ নৱেম্বৰ আপোনালোকে সেই চি এমৰ যিটো অফিচিয়েল পেজ আছে আপোনালোকে তাতে ফেচবুকত চাব পাৰিব তো কৰ্মীসকলৰ বাবে পোন্ধৰশ টকাকৈ আৰু সহায়িকাসকলৰ বাবে সাতশ পঞ্চাছ টকাকৈ বৃদ্ধি আৰু বছৰি অতিৰিক্ত ব্যয় হ'ব ইয়াৰ বাবে এশ আঠষষ্ঠি কোটি টকা এইখিনি তাত তেনেদৰে উল্লেখ আছে আৰু মুঠ কৰ্মী সহায়িকা হৈছে এক লাখ চৌবিছ হাজাৰ দুশ চৌৰাশী গৰাকী এই সকলোখিনিক সামৰি লোৱা হ'ব অৰ্থাৎ এই সকলোখিনি দিয়া হ'ব নৱেম্বৰ মাহৰ পৰাই এতিয়া বহুতে বহুতভাগে কৈছিলে সেইখিনি ক্ষেত্ৰত আৰু হয়ো অক্টোবৰ মাহৰ পৰা সেইখিনি হ'ব বুলি কৈছিলে সেইখিনি চিন্তিত হ'বলগীয়া কথা আৰু যিটো বিচাৰিছিলে আপোনালোকে সেইখিনিতো নিদিলেই তো এতিয়া নৱেম্বৰ মাহৰ পৰা আপোনালোকৰ এইখিনি বৃদ্ধি কৰাৰ কথা উল্লেখ কৰিলে আপোনালোকে তাতে চাব পাৰিব এতিয়া বহুতে বহুত ভাগে কৈ আছে যে বহুতখিনি দৰমহা মাননি বৃদ্ধি হ'ব এইখিনিকে বৃদ্ধি কৰোঁতে ইমানখিনি সময় লাগিছে আজি কিমান দিনৰ পৰা বছৰ বছৰৰ পৰা এইখিনি ৰেপি ৰেপি চেপি চেপি আন্দোলন কৰি প্ৰতিবাদ কৰি আৰু বহুতে কৈছে পোন্ধৰ হাজাৰ বিছ হাজাৰ এনেকুৱা ধৰণৰ মাননি বৃদ্ধি কৰিব কেন্দ্ৰীয় চৰকাৰেও কৰিব তো সেইখিনিতো হ'লে সিমানখিনি ভালেই তো এইখিনি কৰিবলৈ যাওঁতে ইমান দিন এতিয়া অক্টোবৰ বুলি ক'লে নৱেম্বৰ পালেগৈ এতিয়া নৱেম্বৰত আপোনালোকৰ এইখিনি পোৱাতো এক লাখ চৌবিছ হাজাৰ দুশ চৌৰাশীগৰাকী অংগনবাদী কৰ্মী সহায়িকাই আপোনালোকৰ কৰ্মীসকলে পোন্ধৰশ টকাকৈ আৰু সহায়িকাসকলে সাতশ পঞ্চাছ টকাকৈ সেইখিনি বৃদ্ধি কৰিব আৰু এইখিনি ক্ষেত্ৰত আপোনালোকে এইখিনি দেখিলেই আপোনালোকে যদি চাওঁ বুলি কয় তাতে চাব পাৰিব এতিয়া কথাটো হ'ল এতিয়া এইখিনি হ'ল আপোনালোকৰ যিটো মাননি বৃদ্ধি ত' মাননী বৃদ্ধি প্ৰসংগত আপোনালোকৰ ভবামতেটো নহ'লেই ত' কথাটো হ'ল কি এইখিনি এতিয়া বৃদ্ধি হ'ব নৱেম্বৰত অক্টোবৰত হ'ব বুলি কৈছিলে এতিয়া আপোনালোকৰ এককালীন দুই লাখ টকাটো অক্টোবৰত দিয়াৰ কথা আছিলে সেইটো কি হ'ব তো এই যিহেতু আপোনালোকৰ এইখিনি মাননী বৃদ্ধিৰ ক্ষেত্ৰত নৱেম্বৰত এনেদৰে পদক্ষেপ লৈছে ত' আগন্তুক যিহেতু এতিয়া আপোনালোকৰ গমেই পায় সেইখিনি আগৰ ভিডিঅ'টো মই কৈছোঁ যে নৱেম্বৰত আপোনালোকৰ বাবে সেইখিনি কি যি অধিৱেশন অধিৱেশন অনুষ্ঠিত হ'বলৈ গৈ আছে তাতে হয়তো নিশ্চয় এটা ভাল খবৰ ওলাব লাগে কাৰণ কেলৈ এইখিনি দিয়াৰ কথা কৈছিলে এককালীন দুই লাখ টকাটো তো নিশ্চয় তাতে ভাল খবৰ এটা ওলাব আৰু ওলাব লাগে আৰু এইখিনি আপোনালোকৰ যিটো মনোনীবিধি প্ৰসংগ নৱেম্বৰৰ পৰা হ'ব বুলি সেইটো সিদ্ধান্ত হৈ গ'ল আৰু কিন্তু ইয়াৰ আগতেও কেবিনেটতো সিদ্ধান্ত গ্ৰহণ কৰিছিলে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ো কৰিছিলে কিন্তু অক্টোবৰতে হ'ব বুলি কিন্তু এমাহ পিছতহে হৈছে তো এতিয়া কাৰ্যকৰী দিশে হ'বলৈ গৈ আছে হ'ব লাগে সোনকালে হ'লেহে আপোনালোকৰ সেইখিনি সমস্যা দূৰ হ'ব কাৰণ কেলৈ মৌখিকভাৱে হৈ থাকিলেতো নহ'ব আৰু এনেকৈতো দিয়া হৈছিল অক্টোবৰৰ পৰাই হ'ব বুলি তেনেদৰে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰি তো নৱেম্বৰৰ পৰা হোৱাটো আপোনালোকৰ চূড়ান্ত হ'ল এতিয়া এককালীন দুই লাখ টকাটোৰ ক্ষেত্ৰত আপোনালোকৰ এই যি আগন্তুক এতিয়া অধিৱেশন আহি আছে তাতে হয়তো নিশ্চয় আপোনালোকৰ বাবে এটা ভাল খবৰ ওলাব পাৰে ওলালে ভাল সকলোৰে বাবে সময় সমস্যাবিলাক দূৰ হ'ব তো দেখা যাওক কি হয় আগন্তুক সময়ত ত' এতিয়া কথাটো হ'ল কি আপোনালোকৰ এই যি মাননি বিধি নৱেম্বৰৰ পৰা হ'বলৈ কৈ আছে চ' এইখিনিয়ে জনালোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতেই বেছি ধন্যবাদ ভিডিঅ'ৰ আপোনালোকক এইখিনিতে এটা অনুৰোধ কৰিম চেনেলটোলৈ যিসকল আপোনালোক নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় অন্য এটা ভিডিঅ'ৰ এতিয়া লগ পোৱা আজিলৈ মানে পায়